India's নিউজিলেণ্ডৰ কেৰ্মাডিক দ্বীপপুঞ্জত ভূমিকম্প ৰিখটাৰ স্কেলত 7.2 প্ৰাবল্যৰ ভূমিকম্প পুৱা 6:11 মিনিটত ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে ভূগৰ্ভৰ পৰা 10 কিলোমিটাৰ গভীৰতাত ভূমিকম্পৰ সৃষ্টি সুনামিৰ আশংকাত নিউজিলেণ্ডত হাই এলাৰ্ট জাৰি কৰা হৈছে এটা বৰ ভূমিকম্পে জোকাৰিছে নিউজিলেণ্ডৰ কেৰ্মাডিক দ্বীপপুঞ্জক ৰিখটাৰ স্কেলত 7.2 প্ৰাবল্যৰ এটা ভূমিকম্পৰ জোকাৰণি পুৱা 6:11 মিনিটত ভূমিকম্পৰ জোকাৰণি অনুভূত হয় ভূগৰ্ভৰ পৰা 10 কিলোমিটাৰ গভীৰতাত ভূমিকম্পৰ অভিকেন্দ্ৰ সুনামিৰ আশংকাত সম্প্ৰতি নিউজিলেণ্ডত জাৰি কৰা হৈছে হাই এলাৰ্ট ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ৰুষ্ট প্ৰকৃতি ধুমুহা শিলাবৃষ্টিৰ লগতে বজ্ৰপাতে ভিন্ন প্ৰান্তত চলাইছে ধ্বংসলীলা কলিয়াবৰত বজ্ৰ পৰি প্ৰাণ গ'ল এজনৰ কলিয়াবৰৰ বামুনী ভাটাবাৰীত সংঘটিত হৈছে এই কৰুণ ঘটনা বজ্ৰ পৰি কৰুণ মৃত্যু খাবতিলে ভাটাবাৰীৰ নূৰ মহম্মদ আলীয়ে মছজিদত নামাজ পঢ়িবলৈ যাবলৈ গা ধুই বাহিৰলৈ ওলাই আহোঁতে বজ্ৰ পৰি চোতালতে ঢলি পৰে ব্যক্তিজন পৰিয়ালৰ লোকে জখলাবন্ধা কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়ত ব্যক্তিজনক ভৰ্তি কৰোৱাই যদিও চিকিৎসকে নূৰ মহম্মদ আলীক মৃত ঘোষণা কৰে গা ধুবলৈ গৈছিলে গা ধোৱাৰ সময়ত ঢেৰখনি পৰিছে গছত পৰিছে গছৰ পৰা টিনত পৰিছে তাৰপিছতে তাৰ গাত পৰিছে মৰি থাকিলে অঁ পিঠিত পৰিছে পিছফালে চুলি তুলি চব পৰি গৈছে নূৰ মহম্মদ আলীয়ে গাঁতত বজ্ৰপাত পৰি মৃত্যু হ'ল গাঁৱৰ আমাৰ হিন্দু আছিলে ভাল মানুহেই আছিলে গাঁৱৰ মানুহ হিচাপত আজি বামুণী মছজিদত খেল ধেমালি আছিলে গা ধুবলৈ ওলাইছিলে বাথৰুমৰ ভিতৰত বজ্ৰপাত পৰি মানুহজন ঢুকালে ইফালে সৰুপথাৰৰ নাওজান চুঙাজানতো ধুমুহাৰ তাণ্ডৱ দেওবাৰে বিয়লি অহা মুখলধাৰ বৰষুণ আৰু ধুমুহাই তহিলং কৰিলে বহু লোকৰ বাসগৃহ ধুমুহা তছনছ নাওজান কেন্দ্ৰীয় ৰঙালী বিহুৰ পেণ্ডেল নাওজানত ধুমুহাই বহু লোকৰ ঘৰৰ টিনপাত উৰুৱাই নিয়াত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয় ঠায়ে ঠায়ে গছ উভালি পৰাত ব্যাহত হয় যোগাযোগ বিচ্ছিন্ন হয় বিদ্যুৎ সেৱা তিনিটামান বজাত এনেকুৱা এজন ধাৰাষাৰ বৰষুণ বতাহ বৰষুণ আহিলে আমাৰ কি ক'ব গোটেই টিংপাত উৰাই লৈ গুচি গ'ল উৰালে চব আমাৰ এতিয়া থাকিবলৈ মানে জেগা নাই আমিও এতিয়া দিন হাজিৰা কৰা মানুহ কেনেকৈ এতিয়া আমি টিংপাত এক বান্ধি পেলাই আনি ঘৰত আমি হেৰি কৰোঁ কম হিচাপে আমাৰ নাওজান চুঙাজান তিনি 1,00,000 মানুহৰ মানে গোটেই ঘৰ দুৱাৰ গছ গছনি ভাঙি অৱস্থানিকে কৰি দিছে সেইকাৰণে মহোদয়ৰ ওচৰত আমি অনুৰোধ কৰিছোঁ যে তৎকালীনভাৱে আমাক কিবা এটা সহায় কৰিব বুলি আমি আশা কৰিছোঁ ইফালে চৰাইদেউ জিলাৰ বিভিন্ন প্ৰান্ততো ধুমুহাৰ তাণ্ডৱ সোণাৰীত ধুমুহাত বিস্তৰ ক্ষতি সাধন হয় অঞ্চলটোৰ ৰাইজৰ ধুমুহাই ঘৰ দুৱাৰ গছ গছনি ভঙাৰ লগতে বৈদ্যুতিক খুঁটা ভাঙি ক্ষতি সাধন কৰে সোণাৰী নগৰ ভৱানীপুৰ শান্তিপুৰ পাৰ্বতীপুৰ গোৱালাপথাৰ ভজু লংকটীয়া আদি ঠাইত ব্যাপক ক্ষতি সাধন হৈছে সম্প্ৰতি সমগ্ৰ জিলাখনত ব্যাহত হৈ আছে বিদ্যুৎ যোগান আনহাতে ধুমুহাৰ ফলত বহুকেইখন বিহু সন্মিলনীৰ পেণ্ডেলৰো বিস্তৰ ক্ষতি সাধন হয় ডুমডুমাত প্ৰচণ্ড ধুমুহাত গছ পৰি মৃত্যু হোৱা বিজয় মানিকৰ পৰিয়ালক ৰাজ্য চৰকাৰৰ আৰ্থিক সাহায্য বিজয় মানিকৰ পৰিয়ালক প্ৰদান কৰিলে 4,00,000 টকাৰ চেক তিনিচুকীয়াৰ উপায়ুক্ত আৰু ডিগবৈ সমষ্টিৰ বিধায়কৰ উপস্থিতিত 4,00,000 টকাৰ চেক প্ৰদান কৰা হয় উল্লেখযোগ্য যে শনিবাৰী নিশা ৰাজ্যৰ বিভিন্ন স্থানৰ লগতে তিনিচুকীয়াতো প্ৰচণ্ড ধুমুহাত বিস্তৰ ক্ষতি সাধন হয় এই ধুমুহাৰ কবলত পৰি অকাল মৃত্যুক আঁকোৱালি লৈছিল মোলানপথাৰ গাঁৱৰ 57 বছৰীয়া বিজয় মানকীয়ে মোলান পথাৰত নিশা 10:30 বজাত আমাৰ ইয়াৰে প্ৰায় 60 বছৰীয়া এজন লোক আমাৰ বিজয় মানকী মুৰা তেওঁ 60 বছৰ হৈছিলে তেওঁ গছ পৰি তেওঁৰ অকাল মৃত্যু হৈছে গতিকে অসম চৰকাৰৰ তৰফৰ পৰা আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই 4,00,000 টকাৰ তেওঁ এককালীন সাহাৰ্য আগবঢ়ালে কোনো ৰাষ্ট্ৰীয় উদ্যানত পুনৰ এটা চিতাৰ মৃত্যু এমাহৰ ভিতৰত দ্বিতীয়টো চিতাৰ মৃত্যু চিকিৎসাৰ সময়তে মৃত্যু উদয় নামৰ চিতাটোৰ দক্ষিণ আফ্ৰিকাৰ পৰা অনা হৈছিল চিতাটো পূৰ্বে চাচা নামৰ এটা চিতাৰ মৃত্যু হৈছিল কোনো ৰাষ্ট্ৰীয় উদ্যানত চিতাৰ সংখ্যা 18টালৈ
হ্রাস। পুনৰ আন এটা চিতার মৃত্যু কোনো রাষ্ট্রীয় উদ্যানত। এমাহৰ ভিতৰতে দ্বিতীয়টো চিতার মৃত্যু হল। চিকিৎসাৰ সময়তে মৃত্যু হয় উদয় নামৰ চিতাটোৰ। দক্ষিণ আফ্ৰিকাৰ পৰা অনা হৈছিল চিতাটো। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে চাচা নামৰ এটা চিতাৰ মৃত্যু হৈছিল। কোনো ৰাষ্ট্ৰীয় উদ্যানত চিতাৰ সংখ্যা 18টালৈ হ্ৰাস পালে। রাজ্যের প্রান্তে প্রান্তে রুষ্ট প্রকৃতির ধুমুহা শিলাবৃষ্টির বজ্রপাতে বিভিন্ন প্রান্ত চলাইছে ধ্বংসলীলা। ধুমুহা শিলাবৃষ্টির ফলত ঠাই ঠাই উভালি পড়ি যাতায়াতের বিস্তীর্ণ অঞ্চল ব্যাহত হয়েছে বিদ্যুৎ সেবা। ধুমুহার ঠাই ঠাই তিন চারিদিন পর্যন্ত ব্যাহত হয়ে আছে বিদ্যুৎ সেবা। বিদ্যুৎ নথকাত বিশেষ পানির সমস্যাত ভুগিছে বহুসংখ্যক লোকে। বহুসংখ্যক লোকে মোমবাতি জ্বলাই নিশা পার করবলিয়া হয়েছে। শক্তি বিভাগের কর্মীয় খরধরক কাম নকরারও বিদ্যুৎ সেবা দিয়াত পলম হওয়া বলে অভিযোগ করেছে। বিশেষকৈ তিনিচুকীয়া, চৰাইদেউ, ৰঙিয়া, পশ্চিম নলবাৰীত আজি তিনি চাৰিদিন ধৰি বিদ্যুৎ সেৱা ব্যাহত হৈ আছে। বিদ্যুৎ সেৱা ব্যাহত হৈ থকাৰ বাবে ৰঙিয়াত শক্তি বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে ৰাইজে। উল্লেখযোগ্য যে প্ৰিপেইড মিটাৰ লগোৱাৰ পিছত আগতীয়াকৈ ধন জমা দিলেহে আপুনি লাভ কৰে বিদ্যুৎ সেৱা। কিন্তু আগতীয়াকৈ ধন দিও তিনি চাৰিদিন ধৰি পোৱা নাই বিদ্যুৎ সেৱা। বিভিন্ন অজুহাত দেখুৱাই শক্তি বিভাগৰ কৰ্মীয়ে কাম নকৰাৰ অভিযোগ উত্থাপন হৈছে, যাৰ ফলত ধুমুহা বৰষুণৰ পিছত এনেদৰে বিদ্যুৎ সেৱাৰ পৰা বঞ্চিত হবলগীয়া হৈছে গ্ৰাহকসকল। খেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদত কেইবা কোটি টকীয়া ভয়ংকৰ কেলেংকাৰী সংঘটিত হোৱাৰ অভিযোগ বা তথ্য সন্মুখলৈ আহিছে। কোটি কোটি টকাৰ বিত্তীয় অনিয়ম পোহৰলৈ আহিছে খোদ চৰকাৰৰ অডিট ৰিপৰ্টত। এই ৰিপৰ্ট আগবঢ়াই গুড মৰ্ণিং 18ৰ পৰা বিদায় লৈছো। নমস্কাৰ। খেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদত কোটি কোটি টকাৰ বিত্তীয় অনিয়ম। 2020-21 বিত্তীয় বৰ্ষৰ অডিট ৰিপৰ্টত পোহৰলৈ আহিছে কোটি কোটি টকাৰ বিত্তীয় অনিয়ম সংঘটিত হোৱাৰ তথ্য। সেই সময়ত পৰিষদৰ চিফ এক্সিকিউটিভ কাউন্সিলৰ হিচাপে আছিল কুমুদ কছাৰী আৰু প্ৰিন্সিপাল ছেক্ৰেটাৰী হিচাপে আছিল অধৰ ভূঞা। অডিট ৰিপৰ্ট পৰিষদে 2019-20 বৰ্ষত বিবিধ খৰচৰ নামত 11,72,00,000 টকা ব্যয় কৰাৰ তথ্য। বিত্তীয় বৰ্ষটোত বাজেট বহিৰ্ভূতভাৱে ব্যয় কৰা হৈছিল এই বৃহৎ ধনৰাশি। একেদৰে ঠেঙাল মিউজিয়ামৰ অতিৰিক্ত কামত আৰু ঠেঙাল কালচাৰেল চেণ্টাৰ এণ্ড মিউজিয়ামৰ আন্তঃগাঁথনি উন্নয়ন আৰু সামগ্ৰী যোগানৰ নামত ব্যয় কৰা দেখুওৱা হৈছে প্ৰায় 3,08,00,000 টকা। এই শিতানতো পোহৰলৈ আহিছে বৃহৎ অনিয়মৰ তথ্য। ইয়াৰ বাবে বিভিন্ন সামগ্ৰী যোগানৰ নামত আৰু আন্তঃগাঁথনি উন্নয়নৰ নামত দুখন চেক যোগে টেক্স ছেভি নামৰ প্ৰতিষ্ঠানটো ক্ৰমে 27,98,950 টকা আৰু 22,26,200 টকা প্ৰদান কৰা হৈছিল। একেদৰে এছ আৰ বাগৰি নামৰ প্ৰতিষ্ঠানটোক মিউজিয়ামৰ অতিৰিক্ত আন্তঃগাঁথনি উন্নয়নৰ বাবে 1,78,07,768 টকা আৰু ঠেঙাল মিউজিয়ামৰ অতিৰিক্ত কামৰ বাবে 70,41,654 টকা প্ৰদান কৰা হৈছিল। চৰকাৰৰ সংশ্লিষ্ট কৰ্তৃপক্ষৰ দ্বাৰা অনুমোদিত প্লেন এষ্টিমেটৰ কোনো তথ্য পৰিষদে দাখিল কৰিব নোৱাৰাৰ লগতে এই কামসমূহ আবণ্টন দিয়াৰ ক্ষেত্ৰত নাছিল কোনো নিবিদা। মিউজিয়ামৰ কামত নিৰ্মাণ সমিতিৰ জৰিয়তে ব্যয় কৰা 3,78,62,952 টকাৰ কোনো ধৰণৰ ব্যয়ৰ ৰচিদ, বিল তথা অন্যান্য যাৱতীয় তথ্যসমূহ দাখিল কৰিবলৈ সক্ষম নহ'ল ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদ। একেদৰে ঠেঙাল মিউজিয়ামত অতিৰিক্ত কামত ব্যয় কৰা 1,30,82,785 টকাৰো কোনো বিল ৰচিদ দিবলৈ সক্ষম নহ'ল পৰিষদ। তদানীন্তন মুখ্যমন্ত্ৰীৰ অনুষ্ঠানত অস্থায়ী পেণ্ডেল নিৰ্মাণৰ বাবে 2021 চনৰ 28 জানুৱাৰীত ইন্দ্ৰজিৎ টেণ্ট হাউচক 39,31,122 টকা প্ৰদান কৰা হৈছিল। এই ক্ষেত্ৰত অডিটত বিসংগতি ধৰা পৰিছে। এয়া মাত্ৰ এই ভয়ংকৰ বিত্তীয় অনিয়মৰ কিছু অংশহে। ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ এই সময়ছোৱাত সংঘটিত আৰু
বহু বিত্তীয় অনিয়মৰ তথ্য পোহৰলৈ আহিছে অডিট ৰিপৰ্টত। দুৰ্নীতিৰ বিৰুদ্ধে শতকাই সৰব হৈ থকা চৰকাৰখনে এই ক্ষেত্ৰত এতিয়া কেনে ব্যৱস্থা গ্ৰহণ কৰে সেয়াহে হ'ব লক্ষণীয়। যোৰহাটৰ পৰা গৌতম বৰা, নিউজ 18 অসম নৰ্থ ইষ্ট। কেৱল ষ্ট্ৰং নহয়, মাইথান ষ্ট্ৰং, মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড।